Gokin, Aiza Day. Are babua, dekhte nahi ho ka? Amravati bah, e bah bah bah, Amravati bah, Oh, ki mohila hoy joni? Iman dunia ganta khuniya silu? Amak dekhle je radio tak premier agun chole? Keno? Bapre, manhu etu kintu manhu mari bode? Mukku jiman khon gali khunale. Apunar sage divorce bole ke mon koise? ভয় খাই গলো কিয় কি ভাবি আছিল আপুনি বুলি ভবাই নাছিল কোন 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 বুলি ভাবিছিল নাই তেনে কি মই একুৱে ভবা নাই না না তুমি খবৰৰ কাক দেখি আছিল মানে কি কি দেখি আছিল নাই একুৱে দেখা নাই নহয় জানে কি দেখিছিল দায়া কৈ দিছোঁ এতিয়া মই ভাগৰতে চাহ একাপ বনাই খাবলৈ বহিছিলোহে এতিয়া মই তেনেকে একোৱে সপোন দেখা নাই এ ৰাতিপুৱাতে কিয় ভাগৰ লাগিলে ৰাতিটো কি কৰি আছিলা কুই দোকান আছিলা ৰাতি মোৰ ভালকৈ টোপনিয়ে নাহিলে কিয় নমস্কাৰ হেৰি নহয় ৰাতি এবাৰ মই বাহিৰলৈ গৈছিলোঁ কাষতে তুমি নাছিলা ক'লৈ গৈছিলা কেতিয়া ৰাতি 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 আপুনি চাগে টোপনিয়া টোপনিয়া বাহিৰলৈ গৈছিল নহয় মানে ৰাতিপুৱাই তোমাৰ ইমান ভাগৰ কিয় ৰাতি আপুনি যিমানবোৰ কাপোৰ আছিল সোপাকে ধুই ব্যস্ত হৈ থাকিবলৈ কোৱা নাছিল এনেকুৱানো কি চাই আছে থাকিবলৈ সঁচাকেই বৰ ভয় লাগে আপুনি যে মোক আৰু কাৰো ঘৰলৈও যাব নিদিয়ে সৌৱা দাদাহঁতৰ ঘৰ বৌ আপোনাৰ নিজৰ মাৰ নিচিনা যিজনী বাইদেউৱে আপোনাৰ বিয়া টেকেলি ধৰিছিল আপুনি নাথাকা তেওঁলোকৰ ঘৰলৈ যাব পাৰোঁ গ'লেনো কি মই নথকা কোনো ইয়ালৈ আহিব নোৱাৰে কোনোবা আহিলেও মই চকাতে আহিব পাৰিম এতিয়া সেয়াহে খিৰিকীৰ ওচৰত আহি কোনোবা বেয়া কথা কৈ যায়হি সেইবোৰ তুমি চিন্তা কৰিব নালাগে মই আছোতো তুমি কেৱল আজিৰ নিচিনাকৈ মোক ফোন কৰি দিবা বেলেগ কেৱল মোক কোনো ডাক্তৰ অৰ্ণৱ কাকো বিশ্বাস নকৰিবা চৰিত্ৰ বেয়া একদম গুৰুত্ব নিদিবা আপুনিনো সকলোকে কিয় বেয়া বুলি ভাবে তুমি কিয় ভাল বুলি ভাবা কিয় তুমি সিহঁতক ভালকৈ জানা সিহঁত আহি আহি ইয়াৰ লেকচাৰ মাৰি থাকে ন ৰ'বা খিৰিকী কাষত সিহঁতিয়ে হ'ব এতিয়া ধৰিম ৰ'বচোন মিছাতে কাজিয়াখন নলগাব সিহঁতো নহ'বও পাৰে বাদ দিলোঁ বাচি গ'ল কেনেবাকৈ যদি নেক্সট টাইম এইবোৰ শুনো নহয় লাইফ বৰবাদ কৰি দিম তোমাক মোৰ এইটোৱে ভাল লাগে এই যে তুমি মোলৈ ফোন কৰি দিলা বিৰাট মৰম লাগি গ'ল মই এতিয়া পেণ্টটো খুলিম এতিয়া হা মই পেণ্ট খুলিম লুঙি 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 লুঙিখন দিয়া হা আছে না
আচ্ছা মই তোমাক বিৰাট ভাল পাওঁ তো বিৰাট মৰম কৰোঁ এতিয়াতো মোৰ মৰমবোৰ ভগাই দিব নোৱাৰোঁ যদি মোক ভালে পায় তেনেহলে এইবোৰ কিয় খাইছে মই এইবোৰ সঁচাকৈ বৰ বেয়া পাওঁ তুমি কৈছা আৰু নাখাওঁ আজিৰপৰা আজিৰপৰা এক টোপালো নাখাওঁ কিন্তু বেলেগৰ লগত লেকচাৰ লেকচাৰ মাৰি সময় কটাৰ কোনো দৰকাৰ নাই এটা কাম কৰিবা ঘৰৰ কামবোৰ কৰিবা দেই কালিলৈ হেৰি কৰিবা মোৰ যিমান কাপোৰ আছে চব ধুই দিবা একদম পুৰা চফা এইটো চিপাহী বেন কাকতিৰ ঘৰ সাৱধান দিয়া এনেকৈ দিয়া সাৱধান এনেকৈ সাৱধান কাইলৈ মোক চব চফা লাগিব একদম পুৰা চফা তাৰমানে ৰাতিপুৱাটো তুমি বহুত কাম কৰিলা ধোৱা নাই চাৰ্ফত দি থৈছো সৰস্বতী বাই আহিব নহয় কিন্তু পিন্ধিবলৈ ওচৰত মোৰ লুঙিখনো নাই যে মোৰ চাগে বিচনাতে চব ধুই দিবলৈ কৈছিলে কাৰণে চব ধুই দিলো কেনেবাকে মোৰ ইউনিফৰ্মযোৰ ধুই দিলো চব নাই নহয় টুপিটোত থকা লোহাৰ ষ্টিকাৰৰ নিচিনাকৈ যে সেইটো ধুই এচাৰি দিলে এৰাই যাব বুলি আপোনাক সুধিবলৈ ৰৈ আছিলো পান বনারস ওয়ালা খাই কে পান বনারস ওয়ালা খুল যায় বন্ধ অকল কা তালা ও গুড মর্নিং দাদা তোর বাবে বেড মর্নিং কালিহাটি ইয়াত কি হয়েছিল ও ও কাকতি সাহতে ঘর এই তো বড় ডাঙর কেস সেই কারণে এই তো খুঁজিছো এইবুর কথা গাব দি থলে নহব আর ইয়াত কোন অত্যাচারক প্রশ্রয় দিয়া নহব কেছটো কি আছিল সঁচা কথা কওক অঁ মই আকৌ মিছা কথা কেলৈ ক'ম কথা হ'ল কাকতি ছাৰৰ বৌ ঘৰত অকলে থাকে তেওঁ হেনো পাকঘৰত কিবা কাম কৰি থকা অৱস্থাত খিৰিকী কাষৰ পৰা কোনোবাই কিবা বেয়াকৈ ইংগিত দি পেলাই কিবা ফুচফুচাই কিবা ক'লে কি অমৰাৱতীত এইবোৰ কি ঘটিছে এক অৰাজক পৰিস্থিতি খুদ পুলিচৰ ঘৰত এনেকৈ নাৰী নিৰ্যাতনৰ ঘটনা আৰু অমৰাৱতীৰ সকলো ৰাইজ কি চকু মুদা কুলিৰ ভাও ধৰি থাকিব নহয় এতিয়া কৰিব নেকি প্ৰতিবাদ কৰিব লাগিব দৰকাৰ হ'লে আন্দোলন কৰিব লাগিব আজি নিশাৰ সুযোগ লৈ কত ভাণ্ডই নিৰ্লজ্জ কাণ্ড কৰিছে তাক কি এনেকৈ চকু মুদি সহ্য কৰি থাকিব লাগিব ঘটনাৰ সময়ত তই ক'ত আছিল মেইন ঘটনাটোৰ সময়ত মই ইয়াতে আছো কিন্তু কাকতি ছাৰে যেতিয়া হুলস্থুল কৰিছে তেতিয়াহে গৈছো তই থাকোঁতে এইবোৰ ঘটনা কেনেকৈ হ'বলৈ পাইছে অঁ মই এতিয়া যত কবি তত কৃষ্ণ হ'ব নোৱাৰোঁ নহয় সকলোৱে পাছফালে চুৰ ধৰিবলৈ জোপ লৈ কেনেকৈ থাকিম এই অমৰাৱতীত মুঠতে আইন শৃংখলা একো নোহোৱা হৈছে সকলোৱেতো উকিলৰ কথাহে শুনে কি পৰিস্থিতিৰ সৃষ্টি হৈছে এইবোৰ আমিবোৰ খাটি খোৱা মেহনতী জনতা কিন্তু এইবোৰ অত্যাচাৰ কাৰ বাবে হ'বলৈ পাইছে নহয় ৰ'বচোন উকিল ছাৰে এইবোৰ এই তেওঁ গাত দোষ নাই মুঠতে ইয়াৰ উচিত বিচাৰ হ'ব লাগিব ইয়াত নাৰী নিৰ্যাতন বন্ধ হ'ব লাগিব তই এতিয়া মোৰ সৈতে আহ সেইগৰাকী নাৰীক আমি এতিয়াই লগ পাব লাগিব বল মই এতিয়া ডিউটিত আছোঁ আপুনি নিজে যাওক প্ৰয়োজন সাপেক্ষে জঁপিয়াই পৰিব লাগিব অ' ক'ত জঁপিয়াবলৈ লগায় মোৰ অকণমান কঁকালৰ বিষ আছে ক'ত বুলি কথা নাই প্ৰয়োজন হ'লে য'ত ত'ত জঁপিয়াই পৰিব লাগিব সকলোৱে একেলগে মাৰ বান্ধি আগবাঢ়ি আহিব লাগিব মই আহি আছোঁ অ এতিয়া দেখিছোঁ এখেতৰ মতে সকলোৱে জঁপিয়াই জঁপিয়াই পুখুৰী পাৰ খেলিব লাগিব যদি সৰস্বতীয়ে জঁপিয়াই কঁকালৰ বিষ থাকিলেও জঁপিয়াবলৈ কেয়াৰ নকৰোঁ পুখুৰীত লাগিলে লুতুৰি পুতুৰি হৈ যাম উঠৰে
পাহিত এধানি হাহিত নোহোৱা হব বেদনা যে নেলাগে নীলি খো কাহিনী আধা মায়া আধা তুমি প্ৰণয় দেখিলা পাততে আসু দুৰমানি দশৰুমত ডেৰ লাখ টকা খৰচ কৰি গহনা গাঁথুৰি দি পাঁচযোৰকৈ পাট মুগাৰ কাপোৰৰ ছেট এক কুইণ্টেল ছাগলী মাংস এইবোৰ বিয়াৰ খৰচৰ হিচাপৰ লিষ্ট বিচৰা নাই দিব লাগিব অতবোৰ টকা খৰচ কৰি বিয়া পাতি মই মালিক হৈছো ইয়াৰ পাছত মোৰ মাইকীৰ ওপৰত চকু ৰাখিবলৈ আপুনি কোন বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ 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 অমৰাৱতী বাহ মোৰ আজি ডাঙৰ সমস্যাত হৈছে ছাৰ হেৰি মানে ছাৰ মোৰ পত্নীয়ে কাপোৰ ধুলে ছাৰ নহয় মানে কাপোৰ ধোৱাটো ডাঙৰ সমস্যা নহয় ছাৰ সেইটো কাৰণে ছুটি বিচৰা নাই কিন্তু মানে ছাৰ হেৰি হ'ল ছাৰ ধোঁতে পৰি গ'ল ছাৰ কঁকালত দুখ পাইছে ছাৰ না না নিম হস্পিটেললৈ নিম ছাৰ পাৰিম ছাৰ পাৰিম পাৰিম যাব পাৰিম ছাৰ থানালৈ পাৰিম ছাৰ ৰ'দটো যদি ভালকৈ ওলায় মই থানালৈ যাব পাৰিম ছাৰ আহিছে আহিছে ডাক্তৰ আহিছে ছাৰ থিংকং সেয়া ছাৰ আহিলে ছাৰ কলিং বিল হয় নহয় মানে নহয় ছাৰ ৰ'দ ওলোৱাৰ লগত থানালৈ যোৱা কোনো কথা নাই হেৰি ছাৰ মানে ডাক্তৰে কৈছে ছাৰ কঁকালটো যদি ৰ'দত দিওঁ সোনকালে বিষটো ভাল হ'ব ছাৰ হয় ছাৰ চৰি ছাৰ পাগলামি বগা নাই ছাৰ হ'ব ছাৰ ডাক্তৰ মানে কবিৰাজ আৰু ছাৰ ঠিক আছে ছাৰ যাম ছাৰ উপায়টো নাই আৰু যিকোনো প্ৰকাৰে যাম আৰু ছাৰ হ'ব ছাৰ এই ডাক্তৰ আপুনি ধৈৰ্য নাই এটা খবৰ পালো মোক কোনো ডাক্তৰ কবিৰাজৰ প্ৰয়োজন নাই হা কিন্তু বনজুইৰ দৰে বিয়াপিছে খবৰ ই তাৰমানে বিয়া পতা নাইতো তাৰমানে মাজে মাজে মই নথকাত আহে কিন্তু মইতো আজি ঘৰত থাকিম বুলি নাজানে কি খবৰ এইখন অমৰাৱতীত আৰু নাৰী নিৰ্যাতন চলিবলৈ দিয়া নহ'ব দৰকাৰ হ'লে আন্দোলন এই আন্দোলন বিপ্লৱৰ দোকানখন বন্ধ ৰাখকহে কিহৰ নাৰী নিৰ্যাতন মোৰ ঘৰ মোৰ পত্নী মই যি কৰোঁ মোৰ মৰ্জি তাৰমানে এগৰাকী খাটি খোৱা মেহনতী জনতাৰ প্ৰতিনিধিৰ ওপৰত কোনোবাই নিৰ্যাতন চলাব মানসিক অত্যাচাৰ চলাব আৰু আমি চাই থাকিম কোনে কাক অত্যাচাৰ কৰিছে তুমি কিয় ওলাই যোৱা যোৱা ভিতৰলৈ যোৱা ৰ'ব আপুনি ভিতৰলৈ যাব নোৱাৰে কি হ'ল কি হ'ল দশৰুমত ডেৰ লাখ টকা খৰচ কৰি গহনা গাঁথুৰি দি পাঁচযোৰকৈ পাট মুগাৰ কাপোৰৰ ছেট এক কুইণ্টেল ছাগলী মাংস এইবোৰ বিয়াৰ খৰচৰ হিচাপৰ লিষ্ট বিচৰা নাই দিব লাগিব অতবোৰ টকা খৰচ কৰি বিয়া পাতি মই মালিক হৈছো ইয়াৰ পাছত মোৰ মাইকীৰ ওপৰত চকু ৰাখিবলৈ আপুনি কোন মই কনিষ্টবল বীৰেণ কাকতি
কিন্তু এই গৰাকী মানুহৰ ওপৰত হোৱা অত্যাচাৰৰ বিচাৰ হ'ব লাগিব। বহুত অত্যাচাৰ আছে না। আগলে আগলে তোমাক মই অত্যাচাৰ কৰিছো নাই? কালি আপোনাক গোপনে কোনোবাই অসৎ প্ৰস্তাৱ দিছিল নে নাই ইয়াৰ উচিত তদন্ত হ'ব লাগিব। দেশৰ আজি আইন শৃংখলাৰ গতি কি হৈছে দেখিছে নে নাই? ৰাস্তাইদি এজনী ছোৱালী বোৱাৰী শান্তিৰে আন্ধাৰতটো বাদাই দিয়ক, দিনৰ পোহৰতে ওলাই যাব নোৱাৰা হৈছে। ইয়াৰ বাবে প্ৰশাসনক ধিক্কাৰ দিবই লাগিব। এক বৃহৎ গণ আন্দোলন হ'ব লাগে, সকলোকে জনাই দিব লাগে। হে ঠিক কৈছি দাদা, সত্যি কাম কৰোঁতে আহিলে আমাৰ দাৰুণ ভয় লাগে। তেখেতে কালি ঘটনাটোৰ কথা কৈছে। তুমি মনে মনে থাকাহে আৰু তই এই ঘটনাটোক আমি সৰ্বান্তকৰণে গৰিহণা দিছো আৰু মই ইয়ালৈ ৰিপৰ্টাৰো মাতি আহিছো। বডি, আপোনাৰ লিপষ্টিকটা মই অকণমান আঙুলিত লগাই ল'ব পাৰিম নেকি? হ'ব। হে চুপ, মই পুলিচ। আপুনিয়ে ডাক্তৰ ফুকনটো? হয়। নহয় আপুনি নহয়, কিন্তু আপোনাৰ সতে একে মানে মোৰ ঘৰৰ পাছফালে জোক লৈ আছিল। কি কি কথা কয় হে? বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ। প্ৰথমে তদন্ত হ'ব আৰু ঘৰৰ মালিক হিচাপে মই অমৰাৱতীৰ বিয়াৰ বয়স পাৰ হৈ যোৱা অথচ বিয়া নপতা সকলোকে সন্দেহ কৰিছো। তদন্তৰ আওতালৈ সকলো আহিব লাগিব। যি নিজৰ ঘৰতে নিজৰ পত্নীৰ সুৰক্ষাৰ কথা ভাবিব নোৱাৰে সি কি কৰিব? এইবোৰ মানুহৰ লগত কথা পাতি লাভ নাই, মুঠতে আন্দোলন হ'বই। এ যা যা, মোৰ ঘৰ মোৰ ঘৈণী মোৰ কেছ, মই পুলিচ, তাত তহঁতৰ জপৰা খন্দাৰ কোনো কাম নাই। গুড মৰ্নিং। মৰ্নিং। মোৰ আপোনাৰ সৈতে এটা দৰকাৰী কথা আছিল। কিন্তু মই তেতিয়া হস্পিটেল যাব লাগে। কোনো কথা নাই, অ' মোৰো সেইফালে এটা কাম আছিল। আপুনি যদি বেয়া নাপায় আপোনাৰ সৈতে কথা পাতি পাতি আগবাঢ়িব পাৰোঁ। মোৰ মানে কথা পাতিবলৈ সময় একেবাৰে নাই। ঠিক আছে কওক বাৰু চমুকৈ। একচুৱেলি আমিতো এতিয়া প্ৰতিবেশী, আমাৰ মাজত ভাল চিনাকি থকাটো দৰকাৰ। চিনাকিটো আছে? চিনাকি আছে, কিন্তু প্ৰতিবেশী হিচাপে আপুনি কেতিয়াও আমাৰ ঘৰলৈ আহি পোৱা নাই। মানে মই আপোনাক কোনো স্বাৰ্থত মতা নাই। মোৰো অৱশ্যে ইয়ালৈ অহা বেছিদিন হোৱা নাই। ঠিক আছে, এদিন নিশ্চয় যাম বাৰু, মই আগবাঢ়ো। বীৰেন্দা, জুৰুলি জুপুৰি হৈ ক'ৰ পৰা আহিছে? এ কথা ডাঙৰ এৰবা। আচ্ছা আপুনিয়ে ডাক্তৰ ফুকনটো? হয়। নহয় আপুনি নহয়, কিন্তু আপোনাৰ সতে একে মানে মোৰ ঘৰৰ পাছফালে জোক লৈ আছিল। কি কি কথা কয় হে? সৰু সৰু মানুহৰ সৰু সৰু কথা, সৰু সৰু মানুহৰ হাঁহি আৰু বেথা, এটুক এটুক কৈ ৰংবোৰ জমা হয় বাৰু ভঙা উৎসাহৰে মেলা। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, এ বাহ অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ।